এই সকল আহিছে আমাৰ ৰাইজ ইয়া দেখুৱাইছো ৰাজা মুখখন দেখুৱাই ফালে এই ৰাজা আহিছে এফালে চাওঁ আচ্ছা এই পৃথিৱীৰ যুদ্ধ বিগ্ৰহ পৰিৱেশ চলি আছে হয়নে আমাৰ ৰাজাই কথা দুআষাৰ ক'ব দিয়া মানে এই হোলীৰ ৰঙৰে আমি ভাবিছোঁ গোটেই অসূয়া অপ্ৰীতিখিনি আঁতৰি যাওক তুমি কোৱাচোন কি ক'বা এই মুহূৰ্তত আচলতে যুদ্ধই বিভীষিকাৰ সৃষ্টি কৰে যুদ্ধই অকল মানৱ জাতি ধ্বংস নহয় যুদ্ধই সামাজিকভাৱে অৰ্থনৈতিকভাৱে প্ৰতিটো ক্ষেত্ৰতে বিৰাজমান কৰে যুদ্ধ যদি এনেদৰে চলি থাকে যুদ্ধই এক মানৱ জাতিৰ বাবে অশনি সংকেত কঢ়িয়াই আনিব আৰু যুদ্ধ বিগ্ৰহ বাদ দি সকলোৱে মানৱতাৰ জয়গান গাব লাগে আজি আমি ফাকুৱাত ৰং বিৰঙৰ দৰে সকলো সমাজত যুদ্ধই বিভীষিকা আনে যুদ্ধই অসূয়া অপ্ৰীতি আনে যুদ্ধই প্ৰেম মানে মৰম চেনেহ মৰম চেনেহ সকলো আজি ৰঙৰ উৎসৱত আমি মতলীয়া হওঁ তাৰপৰা আনন্দৰে জীয়াই থাকোঁ ফূৰ্তি কৰোঁ সকলোকে হোলী হোলীৰ শুভেচ্ছা জনালোঁ আছে আমাৰ ৰাহুল বুঢ়াগোহাঁই আছে ৰাহুলে কিবা ক'বা হেপী হোলী হেপী হোলী হেপী হোলী শুন ভাল লাগিছে সকলোলৈকে মানে ফাগুৱা উৎসৱৰ শুভকামনা জনাইছো সকলোৱে আমাৰ সকলোৱে জীৱনটো ৰঙীন হৈ পৰক ফাগুৱাৰ ৰঙৰ দৰে ৰঙীন হৈ পৰক তাৰ কামনা কৰিছো যুদ্ধক আৰু কাম্য আৰু মই কিন্তু এটা কথা ক'ব বিচাৰিছো যে আমি ভাল লাগিছে আজি হোলী খেলিবলৈ যেনেকে আমি ওলাই আহিছো তেনেদৰে যেনেদৰে ওলাই আহিছো তেনে ক্ষেত্ৰত আগন্তুক যি বহাগ বিহু আহিছে ৰঙালী বিহু যাতে সকলোৱে এনেকে মাৰভঙা হেমাৰে ওলাই আহে সকলো সংস্কৃতি যেনেকৈ আমি আদৰি লৈছো ঠিক তেনেদৰে আমি বিহুটো আমাক কিন্তু দেখা দেখা যায় মই দেখিছো যে আমি যেনেকৈ যদি হোলী খেলিবলৈ ওলাইছো কিন্তু ৰাজপথত ওলাই আহিছে আজি মই অকলে গৈছো বিহু বুলি ক'লে মানে মানুহ ল'ৰা বোৱা যদি ওলাই অহা দেখা নাযায় কিন্তু মই সকলোকে আহ্বান জনাইছো যে বিহুলৈ তেওঁলোক আজি যেনেকে ওলাই আহিছে বিহু দিনাখন এনেকে দেখিলে ভাল লাগিব আৰু যি পৃথিৱীত অসূয়া অপ্ৰীতি হৈছে যুদ্ধ বিগ্ৰহ হৈছে এইবোৰ নাইকিয়া হওক আমি কামনা কৰিছো এইজনীয়া এজনী আমাৰ জীৱন আছিলে জীৱন গুণগুণ গুণগুণৰ দেহা বেয়া আজি এই ডাক্তৰ ওচৰৰ পৰা আনিছোহে এই মানে অকমান পনীয়া হাগিছে পনীয়া হৈছো তথাপি
selfie pobo. Expression Ami, kerja di kota. Ami, hunkala deh, kawan lah.